মোৰ চহৰত আজি সাংঘাতিক নীৰৱতা। কৰবাত হেনো তাইৰ পাইলযোৰ হেৰাল। এক চিনাকি সুকীয়া মাদকতা, অপৰূপ জাগৃতিক সান্নিধ্য আছিল তাইৰ পাইলযোৰৰ ৰুণঝুণ শব্দৰ। আঘোণৰ এটি উন্মাদ সন্ধিয়া, বাৰিষাৰ মিঠা বৰষাও বৰষিছিল। এনে সময়তে তাইও আহিছিল, এখোজ দুখোজকৈ, থুনুক থানাককৈ। পাইলযোৰৰ ৰুণুক ঝুনুক সুললিত শব্দেৰে। পাইলযোৰৰ কণ্ঠত নিগৰিত হৈছিল এটি এটি মন পৰখা হৃদয়ৰ গান। ৱাহ, কি বৰ্ণাঢ্য সৃষ্টিৰ অংগীকাৰ তুমি। ঠিকেই, শুকান মৰুভূমিতো সৃষ্টি হয় প্ৰেমৰ বিশাল ৰম্যভূমি। কিন্তু আজি যেন মোৰ সেই ৰম্যভূমিত সাংঘাতিক নীৰৱতা। তাইৰ হেনো পাইলযোৰ হেৰাল। পামনে তাইৰ পাইলযোৰ বিচাৰি? আহিবনে আকৌ সুকীয়া মাদকতাৰ অপৰূপ সান্নিধ্যবোৰ? এতিয়াও যেন সকলোবোৰ কাণ